স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল পুলকেশ ভাগৱতীলৈ। আৰু এতিয়া আমি গৈ আছোঁ ডিব্ৰুগড়ত থকা এটা মন্দিৰ, হয়তো ইয়াত ডাঙৰ মন্দিৰ, জগত জাগ্ৰত মন্দিৰ, জগন্নাথ মন্দিৰ হয়। মন্দিৰটোৰ নাম হৈছে জগন্নাথ মন্দিৰ, বহুতে জানেই চাগে। আৰু সেই মন্দিৰটো বাহিৰত যে আছে জগন্নাথ মন্দিৰ, সেই মন্দিৰটোৰ নিচিনা মানে ছেইম একজেক্ট বুলি ক'ব পাৰি, একদম একেই বুলি ক'ব পাৰি। আৰু ইয়াৰে আগত অকণমান আগত আমি টিলিঙা মন্দিৰ, তিনিচুকীয়াত যে আছে টিলিঙা মন্দিৰ, টিলিঙা মন্দিৰৰ পৰা আহিলোঁ। আৰু সেই ভিডিঅ'টো মই যোৱাকালিয়েই দিছোঁ, আৰু সেইটো চাবলৈ আপোনালোকে এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰিব পাৰে, তাতে দিয়াই আছে নিশ্চয়। আৰু এতিয়া বলকচোন বলক ডিব্ৰুগড়লৈ গৈ আছোঁ জগন্নাথ মন্দিৰত, তাত গৈ পেলাই কি কি দেখা পাব বাৰু চাওঁ। আজিতো এয়া কি বুলি কয় দুৰ্গা পূজাই হয়, কিন্তু হ'লেও মানে এইবাৰ পূজা পূজা লগা নাই। প্ৰথম কথা হ'ল এইবাৰ কৰোণা লকডাউন, লকডাউন বাৰু নাই এতিয়া, কিন্তু হ'লেও কৰোণাৰ কাৰণে চব বস্তু এইবাৰ সলনি হৈ গৈছে, নিয়মবিলাক চব হেৰি হৈছে। মানে এইবাৰ পূজা মণ্ডপত বামুণেও মানে মাস্ক পিন্ধি কেনেহে আশীৰ্বাদ দিব পাৰিব, আৰু এইবাৰ অলপ বেলেগ আৰু বস্তুবিলাক, গতিকে সেইকাৰণে এইবাৰ পূজা যেন মানে লগা নাই। তাতে আৰু ৰাতিপুৱাৰ পৰা বৰষুণ, মানে যোৱাকালি ৰাতিৰ পৰাই, মানে কালি যোৱাকালি হেৰি আছিলেতো এইটো কি বুলি কয় বেলবৰণ, বেলবৰণ বুলি কয়, বেলবৰণৰ পৰাই বৰষুণ। আৰু যদি গুৱাহাটীত থাকিলোঁ হয় মই, তেতিয়াও চাগে পূজা পূজা নালাগিলেই হয়। আৰু এতিয়া ভালেই হৈছে, ইয়াতে আছোঁ যদিও মানে পূজা পূজা লগা নাই গাত, কিন্তু হ'লেও এনেই টিলিঙা মন্দিৰত যোৱা হ'ল। প্লাছ এতিয়া মই আকৌ জগন্নাথ মন্দিৰত গৈ আছোঁ, টিলিঙা মন্দিৰ ভিডিঅ'টো দেখা পালে, টিলিঙা মন্দিৰৰ ভিডিঅ'টো দেখা পাইছে আগৰ ভিডিঅ' দেখা পালে। এতিয়া মই একেদিনতে কিন্তু গৈ আছোঁ দেই, আৰু এবাৰ কৈছিলোঁ যে টিলিঙা মন্দিৰৰ পৰা মানে মই বাহিৰে বাহিৰে আহি আছোঁ, তাতে ঘৰত এতিয়া আজি আকৌ এতিয়া জগন্নাথ মন্দিৰত গৈ আছোঁ। আৰু নেক্সট আৰু ভিডিঅ' নাহে আৰু, যে কালি মই গুৱাহাটীলৈ যাম আকৌ ডিব্ৰুগড়ৰ পৰা, সেইটো এটা ভিডিঅ' আহিব ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈকে কেনেকৈ গ'লোঁ সেইখিনি আহিব, সেইটো বেলেগ কথা। কিন্তু মানে ক'ব গ'লে মেইন ভিডিঅ' বুলি ক'ব গ'লে এইটোৱে লাষ্ট আৰু, এয়াতো নহয় এতিয়া। আৰু নেক্সট আহিম বাৰু, নেক্সট যেতিয়া বাৰু আহিম, সেইটো বেলেগ কথা, ভিতৰত দেখা যাব। কিন্তু স্কুটিলৈ নাহোঁ দেই আৰু, এতিয়া চা কথা কষ্ট ইমানো পোৱা নাই, পোৱা বুলি নকওঁ কষ্ট, হ'লেও নাহোঁ আৰু স্কুটিলৈ। এনেই এবাৰ ইচ্ছা আছিল কাৰণে আহিলোঁ। আৰু আমি এনেকৈ আহি আহি পেলাই পাই গ'লোঁ জগন্নাথ মন্দিৰ। আৰু তুমি ক'ত কোনফালে সোমাব লাগিব বা গাড়ী চাড়ী চাই লওঁ ৰ'বা, পিছফালে গাড়ী থাকিব পাৰে, ফালি ফালি এইটো গাড়ী নাই, কোনফালে ইফালে সোমাই দিওঁ নেকি, বঢ়িয়া। সেই মোৰ পৰা লওক, মোৰ পৰা লওক, মোৰ পৰা লওক, এনেকৈ হ'ব এতিয়া। ন' পাৰ্কিং বোলে, পাৰ্কিং যদি কওঁ নিদিয়ে, এটা কাম কৰোঁ, এয়াৰে সুধি ল'ব বস্তু ন। আৰু এয়া চাব পাৰে, মই জগন্নাথ মন্দিৰৰ ভিতৰত সোমাই আছোঁ, ইয়াতে মানে চাকি দিয়া বোলে এতিয়া নহ'ব, দোকানে কাৰণে ভুলতে মানে এতিয়া এতিয়া বাজিছে 3:30, দোকানতে কৈছে কি 2:30 মানে আঢ়ৈটা বজাত বোলে দোকানত চাকি দিব দিব, কিন্তু অলৰেডি 2:30 বাদ দিয়ক 3:30 বাজি গৈছে, সি টাইম চাব নাজানে নেকি নাজানো। আৰু একো নাই, এনেই সোমাই লওঁ, টিলিঙা মন্দিৰত অহা আশা আছিল, তাতে ভালকৈ এইটো হেৰি কৰিলোৱে, গোটেইখিনি চাকি দি ল'লোঁ, গতিকে ইয়াতে এনেই অকণমান সোমাব পাৰিলে সোমাই যাব বাছ সেইখিনি আৰু। তো এয়াই হৈছে আমাৰ ডিব্ৰুগড়ৰ জগন্নাথ মন্দিৰ, এতিয়া ভিতৰলৈকে যাওঁ, ইয়াতে গৈ ফেলে ভালকৈ দেখাই আছোঁ। তো এয়া চাব পাৰে জগন্নাথ মন্দিৰ, ভিতৰত সোমালোঁ এতিয়া। আৰু এয়া আহিলে এনেকুৱা পৰিৱেশ, মানে বাহিৰত আছে জগন্নাথ মন্দিৰ, এইটো মানে জগন্নাথ মন্দিৰ লাইট বুলি ক'ব পাৰি আৰু, যেনেকৈ ফেচবুক ফেচবুক লাইট, সেন চব বস্তুৰ লাইট থাকে আৰু আজিকালি, আৰু এইটো হৈছে জগন্নাথ মন্দিৰৰ লাইট। লাইট বুলি ক'লেও ভুল হ'ব, এনেকুৱা নহয় যে মানে সেই একজেক্ট বুলি ক'ব পাৰিলে পাৰি আৰু, ইমানেই মানে ধুনীয়া মন্দিৰটো চাব পাৰে, গোটেই পৰিৱেশটো চাব পাৰে, পুৰা বাহিৰৰ জগন্নাথ মন্দিৰৰ নিচিনা। মই বাহিৰত গৈ পোৱা নাই, কিন্তু দেখিছোঁ ন টিভি চিভি বা এনেকৈ ধৰক ইউটিউবত চাইছোঁ বা এনেকৈ দেখিছোঁ আৰু, এই চাব পাৰে পুৰা একে ছেম টু ছেম বুলি ক'ব পাৰি আৰু। পুৰা চুলি তুলি পুৰা মানে বেয়া হৈ গৈছে দেই, আৰু মাস্কখন খুলিবতো নোৱাৰিয়ে ক'ব গ'লে, বহুতে খুলি লৈছে বাৰু, কিন্তু মোৰ মানে ল'বলৈ মন নাই। এতিয়া এইটো হৈছে লক্ষ্মী টেম্পল এটা আছে আগত, মই দেখাই আছোঁ বেক কেমেৰা কৰি, হাত দিব বেয়া লাগেতো, চৰি চৰি। এয়া চাব পাৰে, এইটো লক্ষ্মী টেম্পল হয়, এইটো লক্ষ্মী টেম্পল, লক্ষ্মী টেম্পলত অলপমান দূৰৰ পৰাই দৰ্শনটো কৰিলোঁ আৰু, পূজাৰী নাই ইয়াতে।
আৰু ইফালে আছে সগে পূজাৰী এইজন পূজাৰী হয় এইজন দেখা হৈছে আপোনাক লাগে আহি কেনে পুৰা ভাল লাগিছে কিন্তু এই বৰুখনতে পুৰা বৰবাদ কৰি দিছে সব পৰে বৰুখনতে পুৰা মানে বৰবাদ কৰি দিছে বহুত কষ্ট পাইছে ঠাণ্ডাও লাগি আছে সব পৰে ধুনীয়া লাগিছে বহুত ধুনীয়া হয় এতিয়া আপোনাক কিন্তু দেখা পাইছে এইটোৱে মেইন মন্দিৰটো হয় জগন্নাথ মন্দিৰটো এইটোৱে মেইন ইয়াৰে ওপৰটো মানে ইয়াৰে ওপৰত নহয় মানে এইখিনিলৈকে আমি যাবলৈ চেষ্টা কৰিম যাম ইয়াৰলৈকে এতিয়া এনে আগফাল মানে পিছফালখন আগফাল গোটেইখিনি এনে অকণমান ঘূৰিছোঁ আৰু আৰু ইয়াতে আছে নৱগ্ৰহ মানে নৱগ্ৰহ মানে কি আৰু নটা গ্ৰহ আছে চাগে এয়া চাব পাৰে নৱগ্ৰহ টেম্পল ইয়াতে মানে গোটেইকেইটা গ্ৰহ আছে আৰু এতিয়া আমি ইয়াতে উঠি লওঁ উঠি পেলাই সেৱা এটা কৰোঁ এই চাব পাৰে এতিয়া হাতেদি এনে সেৱা এটা কৰি লৈছোঁ আৰু গোটেইকেইটা ভগৱানকে আৰু একপাক ঘূৰি লওঁ আৰু আপোনালোকে ঘূৰি লওক মোৰ লগতে আচ্ছা এতিয়া হৈ গ'ল এতিয়া আমি গৈ আছোঁ আকৌ বেলেগ ফালে আৰু এইটোৱে হৈছে মেইন জগন্নাথ মন্দিৰ ইয়াতে আমি এতিয়া ভিতৰলৈকে যাওঁ গৈ ফেলে দেখাই আছোঁ এতিয়া ইয়াতে ভিতৰত দৰ্শন কৰি লওঁ এতিয়া দৰ্শন কৰাৰ সময়ত হয়তো দেখাব নোৱাৰিম কাৰণ মানে লগত মানে হেলমেটটোও আছে আকৌ মোবাইলটো কোনে থৈ দিব সেনেকুৱা হেৰি নহয়তো গতিকে অলপ প্ৰব্লেমো হয় গতিকে এতিয়া প্ৰথমতে দৰ্শনটো কৰি লওঁ দৰ্শনটো কৰি এই ওলাই ফেলে দেখাই আছোঁ মানে গোটেইখিনি দেখাই দিলোঁৱে আৰু জগন্নাথ মন্দিৰটো আছে ডিব্ৰুগড়ত আপোনালোকে আহিব পাৰে ভাল লাগিছে আহি পেলাই গোটেইখিনি লাষ্টত কৈ আছোঁ গোটেইখিনি এতিয়া মানে ভিডিঅ'টো এতিয়াও এণ্ডিং কৰা নাই কৈ আছোঁ অকণমান ধৈৰ্য ধৰক গাইছ ভিতৰত যাই পেলাই দৰ্শন কৰিলোঁ ভিতৰত কিন্তু মানে তাতেও সেই একে চেম ফটোগ্ৰাফী বা এনেকুৱা ধৰণৰ ভিডিঅ' কৰা মানে ষ্ট্ৰিক্টলি সেয়া কৰা আছিলোঁ আৰু এইবিলাক মানে বেয়াও লাগে সেইকাৰণে ভিতৰত যাই ভিডিঅ' চিডিঅ' কৰিব আৰু নাপাওঁ দিয়কচোন ন সেইকাৰণে ভিডিঅ' কৰা নহ'লে এনেই কোনো ইয়াতে কোনেও একো কোৱা নাছিলে যে ভিডিঅ' কৰা মানা বুলি কোৱা নাছিলে লিখা আছে যিহেতুকে আমি এইটো ফ'ল' কৰিবই লাগিব সেইকাৰণে ভিতৰখিনি এনে এটা দেখাব নোৱাৰোঁ আৰু বাহিৰখিনি যিমানবোৰ দেখাই দিলোঁ আপোনালোক আৰু এতিয়া অহাকালিতে মই ইয়াৰ পৰা গুৱাহাটী মানে কি আৰু ডিব্ৰুগড়ৰ পৰা গুৱাহাটী গৈয়ে আছোঁ গতিকে আজিলৈ এইখিনি আছিল এইটো মানে এইটো ভিডিঅ' লাষ্ট বুলি ক'ব পাৰি আৰু ভিডিঅ' নকৰোঁ আৰু ইয়াতে ইয়াতে কালি ডিব্ৰুগড়ৰ পৰা যেতিয়া গুৱাহাটীলৈ যাম সেইটো এটা ব্লগ আহিব পিছত কিন্তু ইয়াতে আৰু ভিডিঅ' কৰা নহয় গোটেইখিনি যিমান পাৰোঁ ফুৰিলোঁ আৰু টাইম নাইও কালি যাবই লাগিব গতিকে ভিডিঅ'টো মানে এইখিনিতে এণ্ডিং কৰি দিওঁ যদি মানে ভিডিঅ' চাই ফালে ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব